অরুণোদয় 2.0, পৰিসৰ বৃদ্ধিৰে অধিক জনসাধাৰণক সামৰি লোৱা, বিগত বৰ্ষৰ সংকল্পৰ লগত সংগতি ৰাখি সমগ্ৰ ৰাজ্যজুৰি অৰুণোদয় 2.0 আৰম্ভ কৰা হৈছিল আৰু এই আঁচনিৰ অধীনত ৰাজ্যখনৰ অন্তোদয় মহিলাসকলৰ উপৰিও তৃতীয় লিংগৰ ব্যক্তি আৰু দিব্যাংগজনে লাভালাভ পোৱাটো নিশ্চিত কৰা হৈছিল। আজি অৰুণোদয় আঁচনিখনে 52 সদস্য থকা পৰিয়ালসমূহক সামৰি লোৱাৰ উপৰিও চেৰিবেল পালচি, থেলাচেমিয়া, হেমোফেলিয়া, কুষ্ঠ বা অটিজিম স্পেকট্ৰাম ডিজৰ্ডাৰত ভুগি থকা সদস্যৰ পৰিয়ালসমূহকো সামৰি লৈছে। আজি 27 লাখৰো অধিক হিতাধি সামৰি আঁচনিখনৰ পৰিসৰ বৃদ্ধি কৰা হৈছে। হিতাধিকাৰীসকলে প্ৰতি মাহৰ 10 তাৰিখে 1250 টকাকৈ নিজৰ বেংক একাউণ্টত প্ৰত্যক্ষভাৱে লাভ কৰি আহিছে। অধ্যক্ষ মহোদয়, আজি মই এই কথা জনাবলৈ পাই সুখী হৈছো যে এই আঁচনিৰ অধীনত এই বৰ্ষত আমাৰ চৰকাৰে প্ৰায় 2.5 লাখ অতিৰিক্ত হিতাধিকাৰীক সামৰি লোৱাৰ সিদ্ধান্ত লৈছে। ইয়াৰ ফলত ৰাজ্যখনত সৰ্বাধিক 30 লাখৰো অধিক পৰিয়াল অৰুণোদয় আঁচনিৰ জৰিয়তে লাভান্বিত হ'ব। চৰাইদেউ আৰু বিশ্বনাথ জিলাত পাইলট ভিত্তিক অৰুণোদয়ৰ সৈতে ৰেচন কাৰ্ড সংলগ্নকৰণৰ দ্বাৰা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ সকলো হিতাধিকাৰী পৰিয়ালে অৰুণোদয় আঁচনিৰ আওতালৈ অনাৰ দিশত প্ৰয়াস চলাম। অভাৱগ্ৰস্তসকলৰ জীৱন যাত্ৰা অধিক সুচল কৰাৰ বাবে চৰকাৰে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ অধীনত অৰুণোদয় হিতাধিকাৰীসকলক বীমা প্ৰদানৰ বিষয়েও বিবেচনা কৰিব। মই এই আঁচনিৰ বাবে বাজেটত 3,800 কোটি টকা ধাৰ্য কৰিছো। অৰুণোদয় 2.0, পৰিসৰ বৃদ্ধিৰে অধিক জনসাধাৰণক সামৰি লোৱা, বিগত বৰ্ষৰ সংকল্পৰ লগত সংগতি ৰাখি সমগ্ৰ ৰাজ্যজুৰি অৰুণোদয় 2.0 আৰম্ভ কৰা হৈছিল আৰু এই আঁচনিৰ অধীনত ৰাজ্যখনৰ অন্তোদয় মহিলাসকলৰ উপৰিও তৃতীয় লিংগৰ ব্যক্তি আৰু দিব্যাংগজনে লাভালাভ পোৱাটো নিশ্চিত কৰা হৈছিল। আজি অৰুণোদয় আঁচনিখনে 52 সদস্য থকা পৰিয়ালসমূহক সামৰি লোৱাৰ উপৰিও চেৰিবেল পালচি, থেলাচেমিয়া, হেমোফেলিয়া, কুষ্ঠ বা অটিজিম স্পেকট্ৰাম ডিজৰ্ডাৰত ভুগি থকা সদস্যৰ পৰিয়ালসমূহকো সামৰি লৈছে। আজি 27 লাখৰো অধিক হিতাধি সামৰি আঁচনিখনৰ পৰিসৰ বৃদ্ধি কৰা হৈছে। হিতাধিকাৰীসকলে প্ৰতি মাহৰ 10 তাৰিখে 1250 টকাকৈ নিজৰ বেংক একাউণ্টত প্ৰত্যক্ষভাৱে লাভ কৰি আহিছে। অধ্যক্ষ মহোদয়, আজি মই এই কথা জনাবলৈ পাই সুখী হৈছো যে এই আঁচনিৰ অধীনত এই বৰ্ষত আমাৰ চৰকাৰে প্ৰায় 2.5 লাখ অতিৰিক্ত হিতাধিকাৰীক সামৰি লোৱাৰ সিদ্ধান্ত লৈছে। ইয়াৰ ফলত ৰাজ্যখনত সৰ্বাধিক 30 লাখৰো অধিক পৰিয়াল অৰুণোদয় আঁচনিৰ জৰিয়তে লাভান্বিত হ'ব। চৰাইদেউ আৰু বিশ্বনাথ জিলাত পাইলট ভিত্তিক অৰুণোদয়ৰ সৈতে ৰেচন কাৰ্ড সংলগ্নকৰণৰ দ্বাৰা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ সকলো হিতাধিকাৰী পৰিয়ালে অৰুণোদয় আঁচনিৰ আওতালৈ অনাৰ দিশত প্ৰয়াস চলাম। অভাৱগ্ৰস্তসকলৰ জীৱন যাত্ৰা অধিক সুচল কৰাৰ বাবে চৰকাৰে প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ অধীনত অৰুণোদয় হিতাধিকাৰীসকলক বীমা প্ৰদানৰ বিষয়েও বিবেচনা কৰিব। মই এই আঁচনিৰ বাবে বাজেটত 3,800 কোটি টকা ধাৰ্য কৰিছো।